হয় অসমীয়া বাপতি হাঁহন চেনেহৰ ৰঙালী বিহুটোলৈ মাজত মাথো কেইটামান দিন। সমগ্ৰ ৰাজ্যত এতিয়া উখল মাখল পৰিৱেশ, তাৰ এক ব্যতিক্ৰম নহয় আমগুৰিৰ বিভিন্ন প্ৰান্ত। মই বৰ্তমান উপস্থিত আছোঁ আমগুৰি লালিমচিগাত আৰু মোৰ অতীতৰ সামগ্ৰিক দৃশ্য দেখাইছে আমগুৰি লালিমচিগাৰ যিটো কেৰুমণি থুৰীয়া জেং বিহুৰ দল, তেওঁলোকে খুব সুন্দৰকৈ ইয়াত আখৰা চলাইছে, তেওঁলোকে বিহুৰ বাবে সাজু হৈছে। মই যিহেতু মই এগৰাকী নাচনী আছে, আখৰা চলাই আছে আপোনালোকে, আমি প্ৰায় চতৰ পহিলাৰ পৰা আমি আৰম্ভ কৰি আছোঁ, আমি শিকি আছোঁ। আমাৰ দলটোত থকা প্ৰত্যেকজনী ছোৱালীয়ে বহুত কষ্ট কৰিছে, ভাবিছোঁ আমি এইবাৰ বিহুখন ভাল হ'ব আমাৰ, আৰু আমি বিভিন্ন ঠাইত আমি এইবাৰ মঞ্চত পৰিৱেশন কৰিব বুলি ভাবি আছোঁ। আৰু আমাৰ দলটোৰ নাম হৈছে কেৰুমণিথুৰীয়া জেংবিহু দল, আৰু এই বিহু দলটো প্ৰায় বহুত পুৰণি, যদিও ইয়াত বহুতকেইজনী পুৰণি নাচনী নাই, এইবাৰ নতুন কেইজনীমান লোৱা হৈছে। আমি সকলোৱে কষ্ট কৰিছোঁ আৰু চেষ্টা কৰিছোঁ আমাৰ বিহুজোৱা ভাল হ'ব, আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমি ভালকৈ বিহুজোৱা নাম কৰিব পাৰোঁ আৰু জেগাডোখৰ নাম, আমাৰ ঠাই অঞ্চলটোৰ নাম আহিব পাৰে, সকলোৱে আমাক আশীৰ্বাদ কৰিব। সঁচাকৈ ক'ব লাগিব খুব সুন্দৰকৈ ইয়াত মানে তেওঁলোকে আখৰা চলাইছে আৰু মোৰ অতীতৰ সামগ্ৰিক দৃশ্য দেখাইছে, এইদৰে তেওঁলোকে বিহুৰ প্ৰস্তুতি চলাইছে। আপোনালোকে টাইম এড স্ক্ৰীণত দেখি আছে কিদৰে খুব সুন্দৰকৈ তেওঁলোকে বিহুৰ প্ৰস্তুতি চলাইছে। আজি হ'লে বিহুলৈ মাজত মাথো কেইটামান দিন, মই তোমাৰ ওচৰলৈ আহিছোঁ দুটা বছৰৰ পিছত, আজি পুনৰ বিহুৰ বাবে সাজু হৈছে, কি ক'বা? আজি দুটা বছৰৰ পাছত কৰোণা হওক, মহামাৰী আমাৰ যি অশান্তি সৃষ্টি হ'ল, তাৰপিছত বিহুলৈ বহুত ভাল লাগিছে। আমি সমনীয়াহঁতৰ লগ লাগি জেং বিহু চৈদল উলিয়াইছোঁ, গাইছোঁ, অনাগত বছৰতো গাই আহিছোঁ, ভাল লাগিছে বিহু। সঁচাকৈ খুব সুন্দৰকৈ আপোনালোকে দেখিছে, খুব সুন্দৰকৈ তেওঁলোকে সাজু হৈছে আৰু নাচনীয়ে কি ধুনীয়াকৈ নাচিছে জেং বিহুৰ, তেওঁলোকে খুব ধুনীয়াকৈ ইয়াত নাচি আছে। মোৰ অতীতৰ সামগ্ৰিক দৃশ্য দেখাইছে আপোনালোকে এই টাইম স্ক্ৰীণত দেখিছে। মাজত মাথো কেইটামান দিন, সমগ্ৰ ৰাজ্যৰ লগতে আমগুৰি লালিমচিগাটো এক উখল মাখল পৰিৱেশ। ইয়াতো আপোনালোকে দেখিছে এইদৰে বিহুৰ প্ৰস্তুতি চলাইছে আমগুৰি এই লালিমচিগাতে নহয়, আমগুৰিৰ বিভিন্ন প্ৰান্তত ৰঙালী চেনেহৰ ৰঙালী বিহুটোক আদৰিবলৈ এইদৰে প্ৰস্তুতি চলাইছে।